মই জান্ত চুতীয়া। আমাৰ মাজলৈ আজি মাতি আনিছোঁ দুলিয়াজনৰ পৰা খনিন কছাৰী। এইফালে খনিন কছাৰী আছে, নমস্কাৰ। পোনপ্ৰথমে মই এটি বিহুসুৰীয়া গীতৰ পৰা আৰম্ভ কৰিছোঁ আৰু সকলোৱে পৰিচিত গীতটি মাছলৈ গৈছিলোঁ, তাই অকণমান গুণগুণাইছোঁ। মাছলে গৈছিলো এজনীও নাপালো, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলো। এজনী ছোৱালী বহুত ভাল পাইছিলো, এটালৈ পলাই গ'ল এচুমনা পালো। ও হেনো দিনে ধৰি ঐ মদ খাব শিকিলো, ঐ ভাং খাব শিকিলো, ঐ আনৰে চকুতে ঐ বেয়া ল'ৰা হ'লো, ঐ বেয়া ল'ৰা হ'লো মই। ঘৰলৈ আহি মই খেতিতে ধৰিলোঁ, আকৌ এজনী ছোৱালী প্ৰেমতে পৰিলোঁ। ঐ তাই হেনো প্ৰফেচৰ, ঐ পিছতহে গম পালোঁ। ঐ হেনো দিনে ধৰি ঐ মদ খাব শিকিলোঁ, ঐ ভাং খাব শিকিলোঁ, ঐ আনৰে চকুতে ঐ বেয়া ল'ৰা হ'লোঁ, ঐ বেয়া ল'ৰা হ'লোঁ মই। বজাৰলৈ গৈছিলোঁ ঐ চালানী শাক দেখিলোঁ, ঐ বাৰিধাপৰ ঢেকিয়াই বুটলি আনিলোঁ। সঁচাই আৰে তাৰে প্ৰেমতে ঐ মিছাতে পৰিলোঁ, ঐ বুকুৰে লগৰি ঐ গাঁৱতে পাই গ'লোঁ। ঐ হেনো দিনে ধৰি ঐ মদ খাব এৰিলোঁ, ঐ ভাং খাব এৰিলোঁ, ঐ নতুনকৈ জীৱনত ঐ পাতনি মেলিলোঁ, ঐ পাতনি মেলিলোঁ। ধন্যবাদ। গতিকে আকৌ লগ পাম।